আমাৰ ভাৱটো কামবিলাক কেনেকৈ চলে আমাৰ, সেইটো আৰু সমস্যাটো চবৰে আছেই। এতিয়া আমাৰ ধৰক কামবিলাক একেটা ৰাতি হৈ আছে, তেল আপডাউন কৰিলে আমাৰ পকেটৰ যায় কিছুমান বিলাক, মানুহৰ পৰা গাড়ী বহত বহি থাকিবলগীয়া হৈছে, তেনেকুৱা আৰু, বেলেগটো আৰু বেলেগ কাম নাই আৰু। চৰকাৰক কি ক'ব, চৰকাৰক আমাৰ নিচিনা কৰ্মচাৰী মানেতো ক'বলৈতো ৰাস্তা নায়েই, এতিয়া চৰকাৰে যি কৰে আমাৰো সেইটোৱেই যাব লাগে। হয়তো আৰু গামোচা পেটত মাৰি পেলাই হয়তো ঘৰত বহি থাকিব লাগিব, চৰকাৰৰ লগত আমি যুঁজি নোৱাৰোঁ। এতিয়া আৰু কি কওঁ, চৰকাৰে বহাই আছে, হেৰি কৰি আছে, এতিয়া জনসাধাৰণৰ অলপ অসুবিধা হৈ আছে আৰু, কাৰণ এনেকৈ বাঢ়ি থাকিলেও আৰু ধৰকচোন চলিবলৈ কৰিবলৈ অলপ অসুবিধা হয় আৰু, সেইটোৱে কমিলে ভাল হয় নাই, চবৰ কাৰণে ভাল হয় আৰু, কমিব লাগে। তো এনেকৈ বাঢ়ি থাকিলে নহ'ব নহয়, তো আমাৰোতো ৰাইজৰতো পাব্লিকৰ অসুবিধা হৈ আছে দুখীয়া মানুহবিলাকৰ কাৰণে, এইটো এইটো গতিকতে এইটো কমাব লাগে। কামবিলাক কেনেকৈ চলে আমাৰ, সেইটো আৰু সমস্যাটো চবৰে আছেই। এতিয়া আমাৰ ধৰক কামবিলাক একেটা ৰাতি হৈ আছে, তেল আপডাউন কৰিলে আমাৰ পকেটৰ যায় কিছুমান বিলাক, মানুহৰ পৰা গাড়ী বহত বহি থাকিবলগীয়া হৈছে, তেনেকুৱা আৰু, বেলেগটো আৰু বেলেগ কাম নাই আৰু। চৰকাৰক কি ক'ব, চৰকাৰক আমাৰ নিচিনা কৰ্মচাৰী মানেতো ক'বলৈতো ৰাস্তা নায়েই, এতিয়া চৰকাৰে যি কৰে আমাৰো সেইটোৱেই যাব লাগে। হয়তো আৰু গামোচা পেটত মাৰি পেলাই হয়তো ঘৰত বহি থাকিব লাগিব, চৰকাৰৰ লগত আমি যুঁজি নোৱাৰোঁ। এতিয়া আৰু কি কওঁ, চৰকাৰে বহাই আছে, হেৰি কৰি আছে, এতিয়া জনসাধাৰণৰ অলপ অসুবিধা হৈ আছে আৰু, কাৰণ এনেকৈ বাঢ়ি থাকিলেও আৰু ধৰকচোন চলিবলৈ কৰিবলৈ অলপ অসুবিধা হয় আৰু, সেইটোৱে কমিলে ভাল হয় নাই, চবৰ কাৰণে ভাল হয় আৰু, কমিব লাগে। তো এনেকৈ বাঢ়ি থাকিলে নহ'ব নহয়, তো আমাৰোতো ৰাইজৰতো পাব্লিকৰ অসুবিধা হৈ আছে দুখীয়া মানুহবিলাকৰ কাৰণে, এইটো এইটো গতিকতে এইটো কমাব লাগে। ভাৱটো কামবিলাক কেনেকৈ চলে আমাৰ, সেইটো আৰু সমস্যাটো চবৰে আছেই। এতিয়া আমাৰ ধৰক কামবিলাক একেটা ৰাতি হৈ আছে, তেল আপডাউন কৰিলে আমাৰ পকেটৰ যায় কিছুমান বিলাক, মানুহৰ পৰা গাড়ী বহত বহি থাকিবলগীয়া হৈছে, তেনেকুৱা আৰু, বেলেগটো আৰু বেলেগ কাম নাই আৰু। চৰকাৰক কি ক'ব, চৰকাৰক আমাৰ নিচিনা কৰ্মচাৰী মানেতো ক'বলৈতো ৰাস্তা নায়েই, এতিয়া চৰকাৰে যি কৰে আমাৰো সেইটোৱেই যাব লাগে। হয়তো আৰু গামোচা পেটত মাৰি পেলাই হয়তো ঘৰত বহি থাকিব লাগিব, চৰকাৰৰ লগত আমি যুঁজি নোৱাৰোঁ। এতিয়া আৰু কি কওঁ, চৰকাৰে বহাই আছে, হেৰি কৰি আছে, এতিয়া জনসাধাৰণৰ অলপ অসুবিধা হৈ আছে আৰু, কাৰণ এনেকৈ বাঢ়ি থাকিলেও আৰু ধৰকচোন চলিবলৈ কৰিবলৈ অলপ অসুবিধা হয় আৰু, সেইটোৱে কমিলে ভাল হয় নাই, চবৰ কাৰণে ভাল হয় আৰু, কমিব লাগে। তো এনেকৈ বাঢ়ি থাকিলে নহ'ব নহয়, তো আমাৰোতো ৰাইজৰতো পাব্লিকৰ অসুবিধা হৈ আছে দুখীয়া মানুহবিলাকৰ কাৰণে, তো এইটো গতিকতে এইটো কমাব লাগে।